হিসাব তো মেইনটেইন কৰিবলৈ যাওঁতে ইয়াত আমাৰ কিমান ৰুল আছে সেই কথাটো আমি প্ৰফাৰ জানি লোৱাটো অতি দৰকাৰ। এতিয়া আমাৰ টাইছেপ আমি যেতিয়া মাৰিম টাইছেপ মাৰোঁতে আমাৰ এটা কথা আহি পৰিব, টাইছেপৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তিনিটা ষ্টেপ আপোনালোকে টাইছেপৰ ওপৰত আপোনালোকে কমপ্লিট মাৰিব লাগিব। ফাৰ্ষ্ট ষ্টেপত আপোনালোকে 12 বাৰ ৰেপ লগাব পাৰে নাইবা আপোনালোকে 15 বাৰো মাৰিব পাৰে। ইয়াৰ কাৰণে আপোনালোকে ফাৰ্ষ্ট প্ৰেক্টিছটো কেনেধৰণে আপোনালোকে কৰিব লাগিব মই আপোনালোকক দেখাই আছোঁ। চাওক, ঘৰত আপোনালোকে এনেকুৱা টেবুল আছে, যদি টেবুল লৈ ল'ব, টেবুলখনত চাব যাতে আমাৰ পজিশ্যনটো আমি যেতিয়া ল'ম আমাৰ হাতৰ পজিশ্যনটো আমাৰ হাতৰ মুঠিটো কেনেধৰণে আমি ল'ব লাগিব আৰু ইয়াত লোৱা ষ্টাইলটো কেনেকুৱা। আমাৰ এই পজিশ্যনটো আমি ফাৰ্ষ্ট এনেকৈ ল'ব আৰু ভৰিকেইটা আগলৈ সমানকৈ এনেকৈ মেইন ল'ব আৰু ভৰিকেইটা ছেপ আপোনালোকে টাইছেপটো মাৰি কমপ্লিট শেষ হ'ব। তাৰপিছত হাতৰ মুঠিবিলাক অকণমান এনেধৰণে কৰিবলৈ যত্ন কৰিব এই পজিশ্যনবিলাকত, এই পজিশ্যনবিলাক অকণমান এনেকৈ ধৰণে কৰিব পজিশ্যনে। এতিয়া ভিডিঅ'টো কমপ্লিট মোৰ এটা হ'ল। তেতিয়াকে আপোনালোকে এনেকৈ ঘৰতে মাৰোঁ বুলি ভাবিলে আপোনালোকে নিজৰ প্ৰেক্টিছ কৰিব পাৰে আৰু ইয়াত আপোনালোকে যিমান পাৰে সিমান শ্ল'লি শ্ল'লি মাৰিবলৈ চাব। মই দিয়া ভিডিঅ' দুই এটামান আচলতে টাইছেপৰ ওপৰত মই বনাই দিম। ইয়াৰ উপৰি মই আজি মোৰ ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো লগাই দিব। ধন্যবাদ।